মঙলদৈ থানাৰ অন্তৰ্গত বৰাঠিয়াবাৰী গাঁৱত এক চাঞ্চল্যকৰ যুৱতীৰ হত্যাকাণ্ড আজি ৰাতিপুৱা প্ৰায় সাতমান বজাত বৰাঠিয়াবাৰী গাঁৱৰ পথৰ দাঁতিত এটি কাপোৰৰ টোপোলা পেলাই থৈ দিয়া অৱস্থাত আছিল আৰু বহু সময় ধৰি কৌতুহলৰ সৃষ্টি হৈছিল আচলতে এই কাপোৰৰ টোপোলাটোত কি আছে আৰক্ষীক খবৰ দিয়া হৈছিল সন্দেহ কৰা হৈছিল তাত মৃতদেহ আছে আৰু তাৰপিছতেই আৰক্ষী উপস্থিত হৈ যেতিয়াই কাপোৰ খুলিছিল তেতিয়াই এগৰাকী যুৱতীৰ মৃতদেহ বুলি চিনাক্ত কৰিছিল স্থানীয় লোকে এই যুৱত এগৰাকী আচলতে কোৰ হয় সেয়া সোধ পোছ কৰাৰ পিছতেই পোহৰলৈ আহিছিল যোৱা সোমবাৰৰ পৰা অৰ্থাৎ যোৱাকালিৰ পৰা প্ৰায় ন বজাত মন্দিৰলৈকে ওলাই গৈ কৃষ্ণা ডেকা নামৰ যুৱতীগৰাকী ঘৰলৈ উভতি অহা নাছিল নিশাও ঘৰলৈ অহা নাছিল আৰু এই নিৰুদ্দেশ হৈ থকা যুৱতীগৰাকীয়ে যে এই মৃতদেহটোৰ যুৱতীগৰাকী হয় সেয়া প্ৰমাণ কৰিছিল পৰিয়ালকে আহি অপ প্ৰত্যক্ষ কৰাৰ পিছতেই তেনে সময়তে সমগ্ৰ ঘটনাক লৈ আচলতে এক চাঞ্চল্যৰ বিৰাজ কৰিছিল লগে লগে হোৱা দোৱা লাগিছিল সমগ্ৰ পৰিৱেশ আৰু আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত সেই সময়ত বাজিছিল প্ৰায় দহ আৰু দহ বজাৰ পৰাই আৰম্ভ কৰিছিল আৰক্ষীৰ তদন্ত আৰু আৰক্ষীয়ে সোধ পোষ্ট কৰিছিল মাতৃ পিতৃক যি কৃষ্ণা ডেকা নামৰ যুৱতাগৰাকীৰ যুৱতীগৰাকীৰ মাতৃ পিতৃক যেতিয়া সোধ পোষ্ট কৰিছিল তেতিয়াই পোহৰ থৈ আহিছিল কৃষ্ণা ডেকা নামৰ যুৱতীগৰাকী যিব যিগৰাকী যুৱতীক নিশংসভাৱে হত্যা কৰি কাপোৰেৰে মেৰিয়াই পথাৰতে প্লাই থৈ দিয়া হৈছিল এই যুৱতীগৰাকীৰ আছিল এজন প্ৰেমিক প্ৰেমিকজনৰ নাম আছিল চিণ্টু নাথ চিণ্টুনাথৰ ঘৰ দৰঙৰ চিপাঝাৰ থানাৰ অন্তৰ্গত দমুনি চকী গাঁৱত দমুনি চকী নিকটৱৰ্তী গাঁৱত আৰু এই যুৱকজনৰ লগত চাৰি বছৰ ধৰি প্ৰেমৰ সম্পৰ্ক থকা বুলি উল্লেখ কৰিছিল মাতৃয়ে আৰু এই পোনপটীয়াকৈ এই যুৱকজনৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল মাতৃয়ে যে সমগ্ৰ ঘটনা এই প্ৰেমিক যুৱকজনে সংগঠিত কৰিছে আৰু তাৰপিছতে আৰক্ষীয়ে তদন্ত আগবাঢ়িছিল আৰু তদন্ত আগবাঢ়ি থকাৰ সময়তেই পোহৰলৈ আহিছিল আন এটা তথ্য প্ৰায় তিনিমাহমান আগতে কলাইগাঁৱৰ এজন যুৱকৰ সৈতে কৃষ্ণা ডেকাৰ প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল কিন্তু দুমাহমান সেই প্ৰেমৰ সম্পৰ্ক থকাৰ পিছত প্ৰেম বিচ্ছেদ হৈ পুনৰ চাৰি বছৰীয়া যি পুৰণি প্ৰেমিক সেই প্ৰেমিকৰ লগত সম্পৰ্ক ৰাখিছিল কৃষ্ণা ডেকাই আৰু এই কৃষ্ণামণি ডেকাৰ প্ৰেমৰ সম্পৰ্ক ৰখা যি যিগৰাকী যুৱক যুৱকগৰাকীক বিচাৰি আৰক্ষীয়ে চলাইছিল অভিযান আৰু তেনে সময়তে প্ৰায় তিনিমান বজাত এটি খবৰ আহিছিল যে যুৱকজন যি চিন্তু নাথ নামৰ যুৱকজনে আত্মহত্যা কৰিছে আৰু এই আত্মহত্যা খবৰ পোৱাৰ লগে লগে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ প্ৰত্যক্ষ কৰিছিল আৰু দুমুনি চকী নিকটৱৰ্তী গাঁৱৰ যি যিগৰাকী যুৱক যিগৰাকী প্ৰেমিক চিন্তু নাথ এই যুৱকজনৰ নিজৰ ঘৰৰ কাষতে থকা ঘৰৰ কাষতে থকা গাহৰি ফাৰ্মৰ কাষৰ এডাল এডাল গছত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছিল মৃতদেহ মৃতদেহ উদ্ধাৰ কৰাৰ সময়ত আৰক্ষী উপস্থিত হৈছিল মৃতদেহ নমাইছিল লগতে সমগ্ৰ ঘটনাক লৈ যি অভিযোগ কৰা হৈছিল যিগৰাকী যিগৰাকী যুৱক চিন্তু নাথ যিগৰাকী যুৱক মৃত্যু হোৱাৰ পিছতেই আন এটা দিশ পোহৰলৈ আহিছিল আচলতে সমগ্ৰ ঘটনা সংঘটিত কোনে কৰিছে সমগ্ৰ যি হত্যাকাণ্ড নিশংসভাৱে যি হত্যা কৰা হৈছিল যুৱতীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা বুলি যি অভিযোগ উত্থাপন কৰা হৈছে এই অভিযোগ কৰা যিগৰাকী যুৱতীগৰাকীৰ পৰিয়ালৰ লোকে পুনৰ প্ৰশ্ন উত্থাপন কৰিছে আচলতে ঘণ্ডনাটো সংঘটিত কৰিছে কোনে এই চিন্তুনাথ নে অন্য কোনোবা ইতিমধ্যে আৰক্ষীয়ে মেজিষ্ট্ৰেট অৰ্থাৎ মেজিষ্ট্ৰেট গৈ সমগ্ৰ পৰিৱেশৰ বুজ লৈছে লগতে মৃতদেহ যি মনত পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰাইছে তেনে সময়তে আৰক্ষীৰ তদন্তৰ নতুন মূৰ লৈছিল যে আচলতে এই ঘটনাটো যুৱকজনেই প্ৰেমিকজনেই চাৰি বছৰীয়া প্ৰেমিকজনেই সংঘটিত কৰিছিল নে আন কোনোবা ইয়াৰ লগত জড়িত হৈ আছে পুনৰ এক নতুন দিশত আগবাঢ়িছে এতিয়া সমগ্ৰ তদন্ত সমগ্ৰ তদন্ত পোহৰলৈ অহাৰ পিছতেই জানিব পৰা যাব আচলতে এই নিসংগভাৱে হত্যা কৰা কৃষ্ণা ডেকা কৃষ্ণা ডেকাক কোনে হত্যা কৰিছিল এই তথ্য পোহৰলৈ আহিব এতিয়াও কিন্তু সম্পূৰ্ণ অন্ধকাৰত আছে পৰিৱেশ যিহেতু যুৱকজন প্ৰেমিকজন আত্মহত্যা কৰিছে এই যুৱক যুৱতীগৰাকীৰ হত্যাৰ লগত কোন জড়িত হৈছে সেয়াও কিন্তু এতিয়ালৈ পোহৰ নাই পোহৰলৈ অহা নাই সমগ্ৰ ঘটনা এতিয়া আৰক্ষী অধীক্ষক গৈ সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে মঙ্গলদৈ থানাৰ পৰা আৰক্ষী গৈ চিপাজাৰ থানাৰ পৰা আৰক্ষী গৈ সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে এতিয়াও কিন্তু সমগ্ৰ ঘটনা পোহৰলৈ অহা নাই কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে এগৰাকী যুৱতীৰ সোমবাৰে পুৱা মন্দিৰলৈকে নাৰিকলি মন্দিৰলৈকে যোৱা যুৱতীগৰাকীৰ ঘৰলৈ উভতি নহাৰ পিছত ৰাতিপুৱা ঘৰৰ কাষতেই কৃষ্ণা ডেকাৰ ঘৰৰ পৰা প্ৰায় পাঁচশ মিটাৰ নিলগত যুৱতীগৰাকীক কাপোৰেৰে মেৰিয়াই থোৱা অৱস্থাত মৃতদেহ পোৱা গৈছিল লগতে এটা কথা উল্লেখ কৰিব লাগিব যে এই মৃতদেহটো এখন পৰ্দাৰে মেৰিয়াই পথৰ দাঁতিত পেলাই থৈ দিয়া হৈছিল তাৰপিছতে এই পৰ্দাখন কাৰ বা এই সমগ্ৰ ঘটনা কোনে সংঘটিত কৰিলে কি কাৰণত সংঘটিত কৰিলে সেয়া কিন্তু আৰক্ষীৰ তদন্তৰ পিছতেই পোহৰলৈ আহিব বৰ্তমান জিলাখনত এই সমগ্ৰ ঘটনাক লৈ চাঞ্চল্য অব্যাহত আছে